মেচিনৰ ৰঙীন গামোচাৰে ভৰি পৰিল বিহুৰ বজাৰ। বাইদেউ এটো নাজানো মাজুলীৰ পৰা আমাক মানুহে দিয়েহে আমি লওঁ। আই হাতে বৈ দিয়া ফুলাম গামোচাখনৰ ঠাই ললে বহিৰাগত মেচিনৰ গামোচাই। বেছি দাম হোৱাৰ কাৰণে লোকেল গামোচাটো মানুহবিলাকে ল'ব নোৱাৰে, নোৱাৰাৰ কাৰণে এতিয়া বাহিৰৰ পৰা চালানি বুলিয়ে কৈছে বাৰু। চালানি নহয়, ইণ্ডিয়াখনৰ ভিতৰৰ পৰা আহিছে, বহুত বেলেগৰ পৰা অহা নাই, ইণ্ডিয়া ভিতৰৰে গামোচা হয়। এইবিলাক গামোচাই ইয়াত কম দাম পায়, ধৰক 300 টকা, 200 টকা, 250 টকা, 400 টকা, তেনেকুৱা দামত গামোচাটো পাইছে। ফুটপাথত গ্ৰাহক ব্যস্ত সস্তীয়া গামোচা কিনাত হেৰাই গ'ল অসমীয়া শিপিনীৰ হাতৰ পৰশৰ গামোচা। 70 টকা বেছি। এই গামোচাবোৰ ক'ৰ পৰা আনা? গম নাপাওঁ। আমাৰ অসমৰ নে অসমৰ বাহিৰৰ পৰা আনা? অসমৰ, আমাৰ অসমৰ। এয়া আমাৰ বিহুৰ প্ৰতিবেদন। হেপাহৰ ৰঙালী বিহু আৰম্ভ, ৰাইজ ব্যস্ত বিহুৰ বজাৰত। মূল্যবৃদ্ধিয়ে জুৰুলা কৰিলেও বজাৰত কিন্তু কম নহয় গ্ৰাহকৰ, যিহেতু 2 বছৰৰ মূৰত মুকলিকৈ বিহু পাতিব পাৰিব। গতিকে হিয়া উজাৰি ৰাইজে বজাৰ কৰিছে নিজৰ লগতে আপোন সকলোলৈ। কিন্তু বিহুৰ বজাৰখনৰ অন্য এক প্ৰতিচ্ছবিয়েহে দুখ দিছে অসমীয়া স্বাভিমানক। আয়ে চতুৰ্থ মাহৰ পৰা বৈ দিয়া সৰু সূতাৰ গামোচাখনৰ পৰিৱৰ্তে ফুটপাথৰ বজাৰত দেখা গ'ল মেচিনৰ চকুত লগা ৰঙীন গামোচা, যিবোৰ কিনিবলৈ গ্ৰাহকৰ এতিয়া হেতা ওপৰা লাগিছে। বহিৰাগত বণিকৰ পৰা ক্ৰয় কৰি এনেদৰে বেপাৰীয়ে গামোচা বিক্ৰী কৰিছে, য'ত যথেষ্ট ভাল বিক্ৰীও হৈছে। এতিয়া কথা হ'ল, এনেদৰে হ'লে অসমত কিদৰে ৰ'ব অসমীয়াৰ পথাৰ আৰু বজাৰ? জাতিটোৰ স্বাভিমান ৰবনে এই বৰ্হিৰাজ্যৰ ভমকা ফুলীয়া মেচিনৰ গামোচাবোৰত? এইবাৰ অসমীয়াই বিহু পাতিব আৰু বজাৰত ওলোৱা 40-50 টকীয়া গামোচাৰে তেওঁলোকে বিহুৱান যাচিব আমাৰ আপোনজনক। বজাৰত এইবাৰ কিদৰে বিহুৰ উখল মাখল পৰিস্থিতি হৈছে, কিদৰে এইবাৰ বহিৰাগত কোম্পানীবিলাকত মেচিনৰ দ্বাৰা প্ৰস্তুত কৰা এই গামোচাই বিহুৰ বজাৰ ভৰি পৰিছে, আমি সেয়া আমি এক প্ৰতিবেদন আগবঢ়াইছোঁ আপোনালোকলৈ। আৰু আমাৰ পথাৰ আমাৰ বজাৰ কোৱাৰ আগতে চাই লওক এই প্ৰতিবেদন। এতিয়া বিহুৰ বজাৰত ভৰি পৰিছে বহুকেইজন গ্ৰাহক, এয়া মেচিনৰ গামোচাই তেওঁলোকে বিহু পাতিব। আমাৰ লগত এগৰাকী বাইদেউ আছে। বাইদেউ, কিমান দামত কিনিছে গামোচা? 60-70 এনেকুৱা দামত কিনিছোঁ। কিমানখন কিনিলে? মই এতিয়ালৈকে কালি নিলোঁ 12খন, আজি লৈছোঁ 10খন। হয়, এইবাৰ বিহু কিদৰে আয়োজন কৰিছে? বিহু এবাৰ উলহ মালহে আয়োজন কৰা হৈছে, 2 বছৰ ভালদৰে বিহু পাতিবলৈ পোৱা নাই। এতিয়া অকণমান পৰিস্থিতি উন্নত হৈছে কাৰণে অকণমান বিহুৰ আয়োজন কৰিছোঁ। বতৰে বাধা দিছিল যদিও কালি আজি অলপ ভাল হৈছে, ভাল লাগিছে, মনটো উলাহেৰে ভৰি পৰিছে, যিহেতু ৰঙালী বিহু, বিহুৱানটো লাগিবই। সেইকাৰণে পিঠা পনাৰ লগতে বিহুৱানৰো ব্যৱস্থা কৰিছোঁ, লৈছোঁ, নিজে তাঁত বব নোৱাৰোঁ কাৰণে কিনিবলগীয়া হৈছে আৰু। এনেদৰে এয়া এই গামোচাৰে এয়া এইবাৰ বিয়া বিহু পাতিব আমাৰ অসমীয়াসকলে। আৰু আমাৰ অতি আদৰৰ হেপাহৰ বিহুটি সকলোৱে ৰং ধেমালিৰে উৎসৱ উদযাপন কৰিবৰ কাৰণে সকলোৱে এতিয়া প্ৰস্তুতি চলাই আহিছে। এতিয়া প্ৰশ্ন হয়, কিয় চাহিদা বাঢ়িছে এই গামোচাবোৰৰ? হস্ততাঁত বস্ত্ৰশিল্পৰ ব্যৱহাৰ কমি অহাৰ লগে লগে হেপাহৰ বিহুৱানখনৰ অভাৱ পূৰণ কৰিলে বহিৰাজ্যৰ মেচিনৰ গামোচাই। হাতে বোৱা গামোচাৰ চাহিদা যথেষ্ট কম হোৱাৰ পৰিপ্ৰেক্ষিতত হাতে বোৱা গামোচাখনৰ মূল্যও বেছি, যিবোৰ কিনিবলৈ সাধাৰণ ৰাইজ অপাৰক। সেয়েহে বাজেট মিলাই লোকৰ সান্দহে নিজৰ বিহুটিক আদৰিবলৈ প্ৰস্তুতি চলাইছে অসমৰ অসমীয়াই। দৰ্শক, বিষ্ণুৰাম বৰাহলৰ কাষতে এয়া বিহুৰ বজাৰ আৰু এই বিহুৰ বজাৰত এতিয়া বিভিন্নজনে আহি পেলাই বিহুৰ বজাৰ কৰিছে আৰু ইয়াৰ পৰাই আচলতে তেওঁলোকৰ হেঁপাহৰ ৰঙালী বিহুৰ যি আমাৰ বিহুৱানখন, সেইখন আমাৰ বিহুৱানজনক দিবৰ কাৰণে কিনিছেহি। এটা খুব আচলতে পৰিতাপৰ বিষয় যে আমাৰ অসমীয়া শিপিনীৰ হাতৰ পৰশ পোৱা গামোচাৰ পৰিৱৰ্তে এতিয়া দেখিবলৈ পোৱা গৈছে সকলোতে এতিয়া বহিৰাগত বণিকসকলৰ পৰা অনা এই গামোচাসমূহ। তথাপিও আহকচোন আমি তেওঁলোকৰ লগত কথা পাতোঁ, তেওঁলোকে এবাৰ কি কি বিহু বজাৰ কৰিছে, কেনেদৰে কৰিছে। দাদা, এইবাৰ বিহু কেনেকুৱা? বিহুটো বাইদেউ বতৰে খালে, বিহুটো ঠিকেই আছিলে, বতৰ বেয়া কাৰণে নোৱাৰিলোঁ। এই গামোচাবোৰ আপোনালোকে ক'ৰ পৰা আনিছে? এইবোৰ আমাৰ মাজুলীৰ পৰা আনিছোঁ। হাতৰ নে মেচিনৰ? বাইদেউ সেইটো নাজানো, মাজুলীৰ পৰা আমাক মানুহে দিয়েহে আমি লওঁ আৰু। এনেদৰে এইবাৰ অসমীয়া বিহু পাতিব আৰু সকলোৱে উলহ মালহেৰে ইতিমধ্যে সাজু হৈছে। এয়া আমি বিষ্ণুৰাম বৰাহলৰ কাষত কিদৰে ইয়াত বিহুৰ বিপণী আচলতে খুলিছে আৰু অসমীয়াৰ গামোচাখন তেওঁলোকে এনেদৰে ওলমাই ৰাখিছে আৰু এয়াই এনেদৰে ৰঙালী বিহু উদযাপন কৰিবৰ কাৰণে সাজু হৈছে আৰু আচলতে গ্ৰাহকে এনেদৰে কিনিছেও আমাৰ মেচিন মেড এই গামোচাসমূহ। বাইদেউ, কিমানত বিকিছে? 70 টকাত বেচিছোঁ। এই গামোচাবোৰ ক'ৰ পৰা আনা? গম নাপাওঁ।
আমাৰ অসমৰ নে অসমৰ বাহিৰৰ পৰা আনা অসমৰ আমাৰ অসমৰ বেছি নহয় নে তাঁতশালৰ এইবোৰ তাঁতশালৰ এইবোৰ তাঁতশালৰ এনেদৰে এবাৰ অসমীয়া বিহু পাতিব আৰু সকলোৱে প্ৰস্তুতি অব্যাহত ৰাখিছে কি লাগিছে এতিয়া ৰঙালী বিহুৰ আমাৰ বজাৰ কৰিবলৈ ইয়াত আমাৰ লগত থকা এজন আমি বেপাৰীৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম দাদা গ্ৰাহকে এই গামোচাবোৰৰ প্ৰতি অকণমান ইণ্টাৰেষ্টবিলাক দেখিবলৈ পোৱা গৈছে আপুনি কি বুলি ভাবে বাৰু কি বুলি ভাবে মানে আপোনাৰ লোকেল গামোচাটোত আপোনালোকক হয় কি দামটো বেছি হয় বেছি দাম হোৱাৰ কাৰণে লোকেল গামোচাটো মানুহবিলাকে ল'ব নোৱাৰে নোৱাৰ কাৰণে বাহিৰৰ পৰা চালানী বুলিয়ে কৈছে বাৰু চালানী নহয় ইণ্ডিয়াখনৰ ভিতৰৰ পৰা আহিছে বহুত বেলেগৰ পৰা অহা নাই ইণ্ডিয়া ভিতৰৰ গামোচা হয় এইবিলাক গামোচাই ইয়াত কম দামত পায় ধৰক 300 টকা 200 টকা 250 টকা 400 টকা তেনেকুৱা দামত গামোচাটো পাইছে আৰু পাইছে কাৰণে মানে সুবিধা হৈছে আৰু এতিয়া মোক এতিয়া লোকেল গামোচা আছে আপোনাৰ এখন মোৰ লগত কেমেৰা পাৰ্চন সতীৰ্থ ৰাকেশ আছে ৰাকেশে আপোনাক সম্পূৰ্ণ সেইবোৰ দেখুৱাব মই কাষ্টমাৰক যদি দেখাই দিওঁ মই 700 টকা দাম কওঁ 700 টকা দাম কোৱাৰ লগে লগে কাষ্টমাৰে এইখন এইটো গুচি যায় কিন্তু চালানী গামোচাখন 300 টকা কোৱালৈকে 200 টকা বা 250 টকা দিলে গুচি যায় তেনেকুৱা এটা প্ৰব্লেম হয় আৰু আৰু লোকেল গামোচাত আমি চলাব নোৱাৰোঁ চুকেলে বহুতে নলয় লোকেল গামোচা দিলেও নলয় চালানীকে বিচাৰে এতিয়া বহুতে কয় যে এইটো চালানী হয় একচুৱেলি চালানী হ'ব নোৱাৰে ইণ্ডিয়া অসমৰ ভাৰতবৰ্ষৰ ভিতৰে হয় এতিয়া সমস্যাটো হৈছে যে দৰ বা দাম আৰু দৰ দাম আচলতে কিহৰ কাৰণে হৈছে যে ইয়াৰ আমাৰ অভাৱ হৈছে আমাৰ শিপিনীয়ে গামোচা বোৱা নাই কাৰণে ইয়াৰ আমাৰ থলুৱা যিখন গামোচা তাৰ দাম বেছি হৈছে গতিকে আমাৰ এটাই সমাধান আছে যে তেওঁলোকে গামোচাখিনি বওক আমাৰ এনেদৰে থলুৱা বেপাৰীসকলৰ মাজলৈ উলিয়াই দিয়ক তেতিয়া কিন্তু আমাৰ বজাৰখন আমাৰ হাততে ৰ'ব পাৰিব এই গোটেই প্ৰতিচ্ছবিটোলৈ যদি আমি মন কৰোঁ তেন্তে দেখা যায় অসমীয়া শিপিনীৰ তাঁতশালৰ গামোচাখনেৰে জাতিটোৰ স্বাভিমান জীয়াই ৰাখিবলৈ হ'লে গামোচাৰ চাহিদা পূৰণ কৰিব পৰাকৈ অসমৰ শিপিনীয়ে প্ৰস্তুত কৰিব লাগিব অন্যথা বহিৰাগত ৰঙীন গামোচাৰে অসমে বিহু পাতিব লগা বিষয়টোৱে জাতিটোক আনৰ আগত লৰ্জিত কৰিব আমাৰ পথাৰ আমাৰ বজাৰ তেতিয়াহে সফল হ'ব যেতিয়া থলুৱা বজাৰত থলুৱাভাৱে প্ৰস্তুত কৰা সৰু সূতাৰ গামোচাখন বিহুৰ বজাৰত গ্ৰাহকৰ বাবে এনেদৰে ওলমিব অসমীয়া শিপিনী হাতৰ পৰশ পোৱা সেই গামোচাখন এতিয়া প্ৰায় বজাৰত দেখিবলৈ পোৱাটো খুব কম গতিকে আমি আশাবাদী যে অনাগত সময়ছোৱাত আমাৰ পথাৰ আমাৰ বজাৰ বুলি আমাৰ শ্লোগান দিয়াৰ পূৰ্বে আমি সকলোৱে হাতে কামে লাগিব লাগিব আৰু আমাৰ তাঁতশাল হস্ততাঁত বস্ত্ৰসমূহ জীয়াই ৰাখিবৰ কাৰণে অসমীয়া শিপিনীয়ে তাঁত ব'ব লাগিব যাৰ আমাৰ মেচিনৰ পৰিৱৰ্তে ব্যৱসায় বাণী যিখিনি বহিৰাগত বণিক আছে তেওঁলোকে বোৱা এই মেচিনৰ গামোচাবোৰৰ পৰিৱৰ্তে তেতিয়া আমাৰ যদি আয়ে বৈ দিয়া সৰু সূতাৰ গামোচাখন যদি এনেদৰে ওলমি থাকে তেতিয়াহে আমাৰ অসমীয়া জাতিৰ স্বাভিমান ৰক্ষা পৰিব কেমেৰা পাৰ্চন ৰাকেশ চাহুৰ সৈতে ৰিয়াৰণী দত্তৰ ৰিপৰ্ট যোৰহাট আপুনি চাই আছে আসাম ফ্লাশ ডিস্কভাৰ ডিভাইন